말하세 고시하세요. 그러니까는 하도 아미 이니가 로바볼에 밥나비 나이 그래비 아프니까네 에렌스 그리게네 이니가 하도 아니 비시 고시 바이에 아미 라 남토 자푸 르모에 기고에마 보시마네 이때야 아미 라 우머도 75 years 아미 लेखापुरा एको भी ना है नागामीज भी भल पर कब नपारे इतना अपने खान शुनी बोले मन थका पूरा कब नपार निजर ला कथा ना नागामीज भल पर भी कब नपारे इतना हम अलग अलग जानिया ये कह सब आम खाली निजर ला हिसा हम 1965 মই নাগা আৰ্মিতে জইন কৰিছে এইটো টাইমতে আমি খান এন এন চি ফেডাৰেল গভৰ্ণমেণ্ট এইটোৱে থাকিছে 1965 জইন কৰিছে জইন কৰি কেনে টাংখুল এৰিয়াৰে যাই কেনে বহিছে টুনিন তাতেই বহি থাকি কেনে আমি খান আৰু চাইনাতে যা লগা প্ৰগ্ৰাম ওলাইহে আমি খান বি নাজানে এইটো টাইমতে তাই খান লিডাৰ খান সি কোনোবা মানুহ বাচি কেনে বেৰাব হৈ কেনে নৰ্থ ফালি যাব হৈ কেনে কৈছে এনেকুৱা হৈ কেনে মই খান 1965 66 মই খান তাত ইয়াতে পৰাই যায় যাই কেনে মন এৰিয়াতে চার পাঁচ মহিনা থাকি কে মানে পানি সিজন হয়ে যায় মই এখন মে মহিনাতে যাই পানি সিজন হয়ে যায় এইটার মই এখন যাব না থাকি যাই এনেকা হয়ে কেনে নভেম্বর মহিনাতে মই এখন বান্দরি পার করে কেনে বর্মা সাইড ফালি যাই এনেকা যাই যাই থাকা তো মই এখন একবার তো জঙ্গল ডাঙরতে যাই তো তাতে বসি মানুষ লই যাইছে হলে বি তাইখান বি রাস্তা না জানে মই খান তিন দিন জঙ্গল দিয়ে বেড়াই যাইছে তো নর্থ ইস্ট ওয়েস্ট বি না জানিয়া হয়ে যাইছে মই খান জঙ্গল তো বেশি ডাঙর আছে তো তাতে বহি থাকি কেনে মই খান একো উপায় নাই গাছতে উঠি কেনে চিড়িয়ালা আওয়াজ বস্তি ওসরতে থাকা লাগা চিড়িয়াখান কি কি হালা করিলে এইটো জানি ল'ব কৈ কেনে উঠি কেনে এইটো শুনি থাকি হ'লে বি একো এনেকুৱা লা আৱাজ শুনিয়া নাই তো পিছেৰে মই খান কেনেকুৱা হ'ব কৈ কেনে কমাণ্ডাৰ খান বি বেছি মন দুখ কৰি কেনে থাকি মই খান যা তো জেনেৰেল থিনোছিলে সেই মই খান আৰ্মি খান লিক কৰি কেনে যায় আৰু টি এইচ মই বা তাই এইটো টাইমতে জেনেৰেল ছেক্ৰেটাৰী এন এন চি এইটোৱে বুকি কেনে যায় আছে তো এনেকুৱা থকা টাইমতে বৰ্মা চাইড ফালি কোনোবাতো আমি এখন নদী ওচৰতে থাকিছে তাইখন হাতী দুইটা লৈ কেনে নদীতে আহিছে তো মই এখনতো যাই কেনে এইটো ৰখাই লৈছে ৰখাই কেনে মৰম পৰা মই এখন ৰাস্তা এনেকুৱাই হাৰাই যাই আছে আৰু বস্তি ক'তে আছে এইটো নাজানে সজাইছে এনেকুৱা হৈ কেনে মই এখন পইচা অলপ তাইখনকে দি কেনে জংঘলতে মই এখনকে হাতী আগে যাই কেনে না লৈ যাই কেনে ৰাস্তা চতো একটা জংঘল দে এইটো লোপ পাই যাইছে এইটো ৰাস্তাতেই যাবি বস্তি পুঞ্চি যাব কৈছে তো এনেকুৱা হৈ কেনে মই এখন তাতে যাইহে যাওঁতো বস্তি পুঞ্চি লৈহে তো তাতে একদিন আৰু যাই হেলে তো কে আই এ কৈ কেনে কাচিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি কৈ কোনোবা আহি কেনে থাকিছে হ'লেবি তাইখনতো মই মই এখন অহা দেখি কেনে পলাই যায় জংঘলতে পলাই যায়হে তো কোঠাই নাবুজে মই এখন বি তাইখন লাও কথা নাজানে হ'লেবি কথা কৈ তাতে বস্তিতে থকা ইণ্ডিয়া মানুহ একজন থাকিছে
Second World War ते ताई ये पहले जाएगा ने तो बहुत सीधे था कि जाएगा कोई ये इन्हीं का होएगा ने हिंदी अलग जानिया माने कहने ताई लोगों ने कुता कुरे कुरे गए ने बहुत सी माने कहने पता है गए ने जाएगा ने क्या है आर्मी कहन लुकाई जा कहने माती लो ये अभी कहन कुता कुरे ताई गए ने ताई कहन तो आस्ते आस्ते बड़ा मौके कहने तानी गए ने ताई कहन लगा ऑफिसर कहन लोगों दे जाएगा रुताई कहन हाई अथॉरिटी उन लोगों दे जाएगा इनका हुए कि ने काचिन आर्मी का नहीं मौज का के गाइड कोई कि ने चाइना बॉर्डर पहुंची है तो मौज का बॉर्डर ज़्यादा चाइनीज़ सारे भूमि लगा बॉर्डर पत्थर रखिया जानी है दिखी है तो ताते पढ़ाई चाइनीज़ लाभ बस्ती दिखिया है मौज का बीस खुशी गुरी कि ने इतिहास तो पहुंची है कोई कि ने बीस खुशी हो মইখান তাতে যাই কেনে মইখান লা কমাণ্ডাৰ খান তো চিঠি একটা লিখি কেনে চাইনিজ মানুহখনকে দিছে হলেও চাইনিজ আৰ্মি আহি কেনে আউটপষ্টে থকা খান তো ইংলিছ জানা মানুহ নাই এইটো পঢ়িব পৰা নাই কৈ তো মইখান তাতে খুচি কৰি কেনে যাৰ তাইখান তো বন্দুক লগ কৰি কেনে মইখানকে এম ঘূৰি লৈছে এনেকুৱা হৈ মইখানকে খেতাই কেনে আৰু বৰ্ডাৰ পালি যায় আৰু আহি যায় পানী অলপ থাকি আছে তাতে কমাণ্ডাৰ খান তো আহে যি ওলাবি মইখান ইয়াতেই ভাত চাত পকাই খাই ল'ব অলপ দুখীয়া খান এনেকুৱা কৰি ইয়াতেই থাকিব আমি খান এইটো পাৰ কৰি নাই যাব সেইকাৰণে তাতে বহি যায় তো তাইখান ৰাতিটো আহি কিনে এইটো পূৰা ৰাউণ্ড হৈ যায় নহ'লেবি কোঠাটো কোঠা কৰিব নাপাৰে তো এইটো পিছতে তাইখান এইটো পিছ নেক্সট দিন দে আহিছে হ'লেও এনেকৈ কোঠাটো নাবুজীয়া হৈ যায়হে তো তাইখান এইটো পিছতে কোঠা কৰি থাকি কেনে ইংলিছ জানিয়া মানুহ কোনোবা পঠাইছে তো আহি কেনে আমাৰ কমাণ্ডাৰ খান লগতে কোঠা কৰি কৰি কেনে এইটো পিছতেই আমি খান চিনি লৈছে তাইখান এনেকুৱা হৈ কেনে বেশি ঠান্ডা জায়গা আছে হিমালয় রেঞ্জ ওসর ফালি যায় আছে মইখান এনেকুৱা দেখিয়া তো একদম বোগা পাৰা দেখি থাকে এইটো টাইমতে তাইখান গরম লা কাপোৰা খান কি কি ওভারকোট সেইটো কাৰণে আনি কেন দিছে খা লোৱাবি তাইখান গাড়ী ৰাস্তা এইটো ওচৰতে আহি থাকে তো খা লোৱা খান বি আনি কেন তাতে দিছে আমিখান পাঁচ দিন না তাতেই বহিছে বহিজন থাকা তো তাইখান আৰু আহি কেনে মইখান লা আৰ্মছ এমুনেশ্যন বুকি কেনে যা খান দিবি গৈছে তাইখনকে দিছে তো এনেকুৱা হৈ কেনে তাইখান গাড়ী লৈ আনি কেনে গাড়ী ৰাস্তা লাষ্টে পুঞ্চি কেনে মইখানকে বুকি লৈ বুকি কেনে লৈ যায়হে তাতে যাই কেনে ভাত আমি খানকে ৰিচিভ কৰা নাই লৈ কেনে টেম্পল কেম একটা তেই রাখিছে কিন্তু জেল নিচিনা ফেন্সিং ভাল পৰা বনাই রাখে পয়লা লগা তো তাতেই বহিছে দুই মহিনা তো তাতেই বহিছে তো মইখান তো ট্রেনিং করে কি কি মইখান নিজৰ খুশি খুশি খান করে আৰু মইখান কমাণ্ডাৰ খান তো তাইখান লগতে পেন আৰু কাগজ মাঙিছে মইখান এতিয়া লেখা পড়া নাজানিয়াবি বেশি আছে সেইটো জানিয়া মানুহখান এই নাজানিয়াখানকে শিকিব কৰিনে তো পেন আৰু পেপাৰ বেছি আনি দিয়ে মইখান তাতে অলপ দিন থকা তো এনেকুৱাই হৈ যেন থাকিছে তো এনেকুৱা থকা টাইমতে এইটো জেনেৰেল টেনচেলে আৰু টি এইচ মইবা এইটো দুইজন লৈ যায়হে তো তাইখান লৈ যাই কেনে হাইট এথৰিটিৰ লগতে কথা কৰি কৰি কেনে এইটো পিছেদেই মইখানকে ৰিচিভ কৰিছে লবি তাতে গাড়ী লৈ আনি কেনে মইখানকে বুকি কেনে তাইখান আৰ্মি কেম্প একটা খালী কৰি দি কেনে মইখানকে লৈ কেনে তাতে ৰাখিছে যাতো দুই দিন নিচিনা মইখান ৰেষ্ট কৰিছে এইটো পিছে ট্ৰেইনিংটো চলু এনেকুৱা হৈ কেনে মইখান ট্ৰেইনিং লৈয়েই থাকি কেনে দহ মহিনা চাইনাতে বহি কেনে এনেকুৱা
ফেদিন লই এনেকুৱা হৈ কিনে মই এখন আৰু ৰিটাৰ্ণ 1967 নৱেম্বৰতে তাতে আৰু ৰিটাৰ্ণ আহি যায়। ৰাস্তাতে দুই মহিনা বেছি লাগি যায় আৰু যদি অহা বি এনেকুৱা হৈ কিনে আহি কিনে কন্যাক এৰিয়াতে পুঞ্চিছে তাতে ইণ্ডিয়ান আৰ্মিটো পূৰা বান্দেৰীটো ব্লক হৈ যায়। মই এইখন ওলাব নাপাৰে হ'লে বি ঈশ্বৰ মৰম পৰা এইটো বাদল বেছি আহি কেনে কিবা কৰি লৈছে এনেকুৱা লা টাইম এটাতে মই এইখন বৰ্ডাৰটো পাৰ কৰি কিনে আহি যায়। অহাটো তাতে বি চাইনাতে যাখন আহিছে কৰিলেতো খবৰটো নহ'ব। এইটোৰ পৰা মই এইখন ৰাতি যাব পিছতে হ'লে ভাত চাত পকাই খাই ল'ব আৰু জংঘলতে দিন পূৰাটো জংঘলতে ঘুমাই থাকিব আৰু ৰাতি আহি যায়লে ভাত চাত পকাই খাই খাব। এনেকুৱা হেনে কন্যাক মানুহ বি আমি মানে কি লৈ যায়হে তাইখনকে ৰাখি দিছে তাইখন এৰিয়াৰে। এনেকুৱা হেনে মই এইখন চেকেচান গামি আৰু মাও আৰু তাংখুল বি তিনিটা চাৰিটা আছে আৰু আহু মানুহ বি এনেকুৱা আছে। এনেকুৱা হৈ কিনে মই এইখন আহিছে আহি কেনে অহাটো আংগামী এৰিয়া পুঞ্চিয়াটো মই এইখন অহা লাটো খবৰ শুনি যায়হে তো মই এইখন আহি কেনে ফেগৰ ক্ৰেমা তাতে আহিছে ৰিফৰ্মতে আহিছে তো ইণ্ডিয়ান আৰ্মিটো মই এইখন আগতে আহি কেনে চেপামা তাতে ফালি আহি যায়ছে তো মই এইখন দিগদাৰ হৈ যায়ছে। এইটোৰ পৰা মই এইখন লা চামান বন্দুক গুলি কি গুখি আছে এইটো কাৰণতো চব তাতেই জমা কৰি কেনে মানুহখন চিভিল ড্ৰেছ লগাই কেনে আস্তে আস্তে পৰাই বস্তি মানুহ লগতেই বেৰাই বেৰাই কেনে তাতে পৰা বিফমা লগা মাটি পৰা ওলাই যায় আৰু মই এইখন কোনোবাটো আমিখন লগা চামান ৰাখি এখন লৈ যায় কেনে জংঘলতে লুকাই কেনে মই এইখন তাতেই থাকে। এনেকুৱা থাকি কেনে তাইখন আহি কেনে আগতে অহাখনটো আহি কেনে যতমা লগা বস্তিতে জংঘলতে তাইখন কেম্প বনাইহে তাতেই চব ৰেডি কৰি পিছতে মই এইখন মানুহ পঠাই কেনে চামান বুকি কেনে আস্তে আস্তে পৰা চব তাতে লৈ যায় লৈ যায় কেনে তাতেই বহি আছিলে। তাতে মই এইখন থকাত খবৰ শুনি কেনে ইণ্ডিয়ান আৰ্মিটো আহি কেনে আমিখনকে এটেক কৰিছে। মই এইখন একজনতো মৰিছে একজনতো ক'ত যাইছে নাজানি হাৰাই যায়ছে একজন ধৰিছে মই লাভ বছি মানুহ একজন ধৰিয়া মানুহতো এতিয়া বি থাকে ডিমাপুৰতে আছে। এনেকুৱা হৈ কেনে মই এইখন ইটো দিনতে তিনিবাৰ লৰাই কৰিছে যশমালা ফৰেষ্টে। এনেকুৱা হৈ কেনে মই এইখন আহিছে মই এইখন বি ভাত হৈ যাইছে কোনোবা আৰু মই এইখন মেজৰিটিটো আহিছে তাতে ফেচামালা ফৰেষ্ট পাৰ কৰি কেনে আহিছে আৰু কি গৈ মাতে জাপৰ ৰেঞ্জ তাতে ওলাইছে ওলাই কেনে মই এইখন লাভ আলু খেতি আছে এইটো টাইমতে তাতে মই এইখন লা আলু খেতিতে আহিছে ৰাতিতে। এনেকুৱা হৈ কেনে ভাত খোৱা নাই তো আলু ছোটো ছোটো থাকে এইটো টাইমতে বুজিবি ওলাই কেনে জুলি কেনে খায়। এনেকুৱা হৈ কেনে মই লা ছাঠি একজন নিজৰ বস্তি মানুহ এইটোকে পঠাইহে তাই চিভিল ড্ৰেছ লগাই কেনে বস্তি পুঞ্চিছে তো ভাত চাতত তাই বস্তি মানুহখিনিয়ে বনাই ৰাখে কেনে মই এইখন ৰাতিতে এতিয়া জয়পুৰ খ্ৰীষ্টিয়ান কলেজ তাতে আহি কেনে নেশ্যনেল হাইৱে পাৰ কৰি কেনে বস্তি নিচে দেই এনেকুৱা আহি কেনে লাষ্ট খেল দেই আমিখন ৰাতি যাই কেনে ভাত চাত খাই লৈছে ভাত চাত খাই কেনে আৰু জংঘলতে সোমাই যায়। এনেকুৱা হৈ তাতে পৰা কেজমা ফালি কেক্ৰমা পেচা ছাদে আৰু চেফমা চাইছান
자기네 체포말라 포레스트 보이제 에 모일 안라고 자야 해 이때도 건다도 다간 자니게나 타게 이때부터 모이칸 누가고 나빠레 아루 야테 다가칸도 리더칸도 라라이 나코리비 라라이 나코리비 두이 거버도 이니가 해 또 모이칸 비 따테 바라이 구타 고이게네 박 어제 또 모일라 에리아 모뉴칸 알라 고이게네 빨리야이제 아루 도사칸 비 이니가 니조 니조라 유닛 빨리 니조라 에리아 빨리 자이게네 Mami bak kuri kene ini gaya aja. Ini aku kuri kene mau ikan situation tu biar, oleh bi biasi biar tu noh itu time deh. Ini gaya, boleh jadi aste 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 berai situation tu biar biar kuri kene aja he. Tu ini kah tu mau ikan biasi barbi larai kuri kiki kuri kene aja. तो फिर धुरिया तो मोई के धुरिया तो मोई दो बार जेल ले जाए 1975 जनवरी दे आउ एरिया दे मोई कन अरु चाइना दे जाया थे तो ताते मोई कन 20 दिन इसना 20 दिन वो लोग ऊपर भार दे खाना अरे इंडिया आर्मी तो अभी कहाँ आगे दे भी रोके पीछे दे खेता है कुत्ता लोई के नहीं निकाल होए के नहीं आये अभी कहाँ तीन बार लड़ाई करे इंजाय है ताते इन्हीं का बराई बराई के ना बात साथ भी ना पाह हो जाए है बोसी मानो सब कर्फ्यू हो जाए है कौन भी जंगल पाली ना है मौके हम भी बोसती दे जाओ ना पारे इन्हीं का बराई ठगी के ना কোনো বাতো তাতে পারাহে মই গান মানে 12 জন আছে না ইনে গাতো পোলাও পারিছে আৰু দোসৰা খান তো আমি খান মই তো বন্দুক গুলি বি নাই ইতিয়া একে রাইফল ইনে সা চাইনিজ লা একটা তো বুকি আছে মই আলে তিন বার লড়াই গৰা তো আৰু গুলি পাবলে রাস্তা নাই ইনে কা যা তো মই খান এরেস কই যায় তাতে আউ লাস পালে तो बस्ती तो भी ना लागे निका छ तगा तो की बस्ती आथे तो भी ना जानी इनिवा होय जने मोय खाने अरेस्ट करि गने आर्मी डिटेंशन दे 3 महिना निसना थकि जाय गने एडीसी कोर्ट दिमापुर ते उपर दे रेंगा पहाड़ ओसो दे फेंसिन बार बार बनाय गने मोय खान के ताते बोहि बोले दिहे মানু 100 উপর জামা হয়ে যাইছে সসপেক্ট কি কি জায়গা জায়গাতে ধরা খান সব তাতে আনিছে তো হতাই ইন্টেলিজেন্স খান তো আহি গেলে মই খানকে ইন্টারভিউ করি তুমি খান কিনিকা আহিছে কিনিকা করি বলে আছে আর কি হব তুমি খান সুরেন্ডার করিবি নহলিবি যাই কেন এনেকা এনেকা করিবি গই থাকে একদিন তো তাতে বিজয় সিং গৈ কেনে ইণ্ডিয়ান আৰ্মি কমাণ্ডাৰ কৰি থাকে তাতে তো মইকে মাতিছে যাই হেৰে মইকে সুতি আছে আপুনি আমি কে মন্তব কৰিবি তুমিকে জেলতে নাপাঠাই কেনে আমি আপোনাক ৰিলিজ কৰি দিব যাই কেনে 60খন লাখ কেম দেখাই দিবি কৈছে মই এইটোতো কৰিব নাপাৰে এতিয়া ক'ত ক'ত থাকে আহি এইটো বি নাজানে তো যাই কেনে বস্তিতে বস্তিৰ না পেয়ু খান কোনোভাৱে ধৰি দিবি কৈছে এইটো বি আমি নাপাৰে আপুনি মইকে মদব কৰিবি নাই মই আপুনি মদব কৰিব মই কিনিকা আপুনি মদব কৰিব মই তুমি লা হাতে আছে আৰু কেনেকুৱা তুমিকে মদব কৰিব পাৰিব কৈছে মই তো এনেকুৱা কৰিবি এনেকুৱা কৰিবি এনেকুৱা কৰিলে তো এনেকুৱা হ'ব তুমিকে ছাৰিব কৈছে মইতো এইটোতো নাপাৰে কৈছে তো তুমি 20 সাল জেল খাবলৈ মন আছে কৈছে মইতো 40 সাল বি খাব আমি দেশ নিমিতে আছে নিজৰ লগা
লাভ পাবলৈ বিচাৰিয়া মানে নহয় মই ইউটিউবৰ 40 সাল হ'লে বি মই বহিব পাৰে এইটো জেলতে মৰি যায় বি এইটো আমি লাভ হিষ্টৰি আছে এনেকুৱা কৰি তো এতিয়া এতিয়া যাবি মইহে খেতাই মই বি যাই তো এনেকুৱা আৰ্মি ডিটেনশ্যনতে মই কে ছাৰিহে এনেকুৱা হৈ কিনে মই সংগে লৈ কিনে নগন জেলতে যায়হে নগন স্পেচিয়েল জেলতে তাতে বহি থাকি কিনে শ্বিলঙে কোৰ্ট কুৰা পিছে 76 মইখান জেলৰ পৰা মইখানকে ৰিলিজ কৰি দিছে আহি কিনে থাকিছে বোলে মইতো ভাবিছে শ্বিলঙে কোৰ্টত কেনেকুৱা চাইন কৰিছে কৰি কিনে ধুনীয়া তো ইণ্ডিয়ান কনষ্টিটিউশ্যন লৈ ল'ব আৰু আৰ্মছ এমুনেশ্যন লৈ মানে ডিপজিট কৰি দিব আৰু বাকী এক দোচাৰকান্ত টাইম ভাল চাই কিনে পিছে দেই কথা কৰিব এনেকুৱা তিনিটা লগা মেইন এনেকুৱা কথা কৰিয়া লগাটো মই শুনিছোঁ তো ইণ্ডিয়ান কনষ্টিটিউশ্যন লৈছে কৰিলেতো এইটোতো নাপাৰিব এনেকুৱা মই ভাৱনাটো এনেকুৱা ওলায় এনেকুৱা ওলাটো মই আহি কিনে বস্তিতে ছয় মহিনা নিচিনা বহিহে মে মহিনাতে ওলাইহে এই জুন জুনতে ওলাইহে তো মই ডিচেম্বৰতে ইয়াতে পৰা পলাইহে পলাই কিনে ইষ্টাৰ্ণ নাগালেণ্ডে যায়হে যাই কিনে তাতে বহি থাকিছিলে তাতে গণ্ডগোলটো এনএছিএন ওলা নাই সেইটো টাইমতে হ'লে বি মজতে খাপ লান আৰু মই বা এচাক এইটো কাৰণ মজতে অলপ কথাটো ঠিক নামিলি কিনে থাকিলেহে এনেকুৱা থকা টাইমতে মইকে পঠাই কিনে ইফালে দি আৰু আপুনি যাই কিনে ৱেষ্টাৰ্ণ নাগালেণ্ডতে কাম কৰিব লাগে আমি এখন ইয়াতে নহৈ কিনে ৱেষ্টাৰ্ণ বি ৱেষ্টাৰ্ণ নাগালেণ্ডে বি অলপ কাম কৰিব লাগে কৈ কিনে মইকে পঠাইহে মই চেমাহ মানুহ দুইজন লৈ কিনে আহিছে অহাটো অৰুণাচল পাৰ কৰি কিনে এইটো লেখা পানী তেতিয়া চাইতে আহিছে লেখা পানীতে 12 বাজি ৰাতি এনেকুৱাৰে আহিছিলে তাতে মই এইখন ৰাতিতে কি জানি আৰু তো টাউনতে অহা তো লিডু ৰোড পইলা বৰ্মাতে যা লগা তাতে আহি যায়হে মানুহখনতো ৰাতিতে ব্লেড টপিং খানতো ৰাতিতে কৰি থাকে তাতে যাতো মইখন আৰ্মছ এমুনিশ্যন পূৰা বুকি আছে পানী পুৰি আছে তো মাইকাটো আমি খানকে কৰি কিনে যাই আহিলে মানুহ আমি খানকে জানি লৈহে তো যাই কিনে ব্ৰিজ একটাতে তাইখন আগেতে বি থাকিছে ইফালে বি লুকাই কেনে থাকিছে মই কাৰণে ব্ৰিজতে তিনিজন যাই আহিলে চাইড দুইটাতে আহি কিনে বন্দুক ওলাই কিনে মই খানকে এইম কৰি লৈ মই খান বি তাইখনকে মাৰিব পাৰে বুলি বি উপায়েই নাই পলাবলৈ ৰাস্তা একো বি নাই ব্ৰিজতে আহে তো পানীটো কিমান নদীতে যাই আহে সেইটোতো ফুল হৈ আহে এনেকুৱা হৈ কিনে মই এখন তাতে মই এখনকে ৰেষ্ট কৰিহে এনেকুৱা হৈ কিনে আৰু ডিব্ৰুগড় জেলতে মইতো আৰু বহি যায়হে তাতে বহি থাকি কিনে ওলাইহে ওলাই কিনে অহাটো মই 1983 আহিছে মই তো 83 শাদি হৈছে শাদি হোৱা বি মই নামটো তাতে একো পাৰ্টো লোৱা নাই হ'লে বি মই এখন লোৱা আংগামী এৰিয়াতে মই এখন নাগা পলিটিক লোৱা খিচাটো গোটাই কথা কৰি জমা কৰি কিনে আৰু পইলা নেশ্যনেল চাৰ্ভিছ নাগা নিমিত্তে কাম কৰি এখন চব মাতি কিনে কথাটো কৰি কিনে আহি তাতেই মই বি পাৰ্ট লৈ কিনে মই লা অংকলখন লওঁতে এনেকুৱাই আহিছে
아히게네 이때야 또 뭐에 NNC의 Central Executive Member 있다 그러긴 다기. 뭐에 거기 나자니 레카푸라 비나이. 벨레비 레카푸라 마녀간 아히게네 काम 그리 볼에 발 오보 거기네 이때야 이네가 밥나 타게. 벌레 마녀 인터레스 나 타길래도 뭐간 둘이게네 로이게네 काम 그리 보나 파레. 이네가 회에네 이때야 또 아니 이네가 काम 그리게네 아히 타게. 아로 이네가에 그리게네 자이 타기보. 이때야 레덴실아 폴리시도 non violence obo non cooperation tade thakibo yedu nimide moi khan nijor la khisa nijor la right ko ado indian manbe itu do bong koribo na pare itu bara moi khan nei niga peace para non violence para nagala khisa to koi thakibo aru niga kori kene jai thakibo itu la bhapna de Nagaland TV, Sop Manulaga Awas. Watch us live on Jio TV and on your television sets as well. For Dimapu viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.